নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই ফাৰ্ষ্ট হেল্থ কেপচুলৰ বিষয়ে আলোচনা কৰিম। এই কেপচুলটো কি কি কামত ব্যৱহাৰ কৰা হয়, কম্পজিশ্যন, MRP, ছাইড ইফেক্ট আৰু কেনেদৰে ব্যৱহাৰ কৰা হয় আদিৰ বিষয়ে মই সম্পূৰ্ণকৈ আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট জনাওঁ, যিসকল এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, ফাৰ্ষ্ট হেল্থ কেপচুলটোৰ কোম্পানীটোৰ নাম হ'ল ইণ্টাৰনেশ্যনেল ড্ৰাগ কোম্পানী লিমিটেড। ইয়াৰ মূল্য 230 টকা আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। তো বন্ধুসকল, এই কেপচুলটো সম্পূৰ্ণ আয়ুৰ্বেদিক কেপচুল হয় আৰু ইয়াত মুঠ 50টা কেপচুল আছে। বন্ধুসকল, এই ফাৰ্ষ্ট হেল্থ কেপচুলটো শৰীৰ শকত আৰু শক্তিশালী কৰাৰ বাবে সহায় কৰে। যিসকল লোকৰ তেজৰ পৰিমাণ কমি গৈছে তেওঁলোকে এই কেপচুলটো ব্যৱহাৰ কৰিব পাৰে। ভোকবোৰৰ বাবে এই কেপচুলটো বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যিসকল লোকৰ একেবাৰে ভোক নালাগে, খাদ্য খাবলৈ মন নাযায়, তেওঁলোকে এই কেপচুলটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ লিভাৰৰ সমস্যা দেখা যায় তেন্তে এই কেপচুলটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ লিভাৰৰ সমস্যাসমূহ দূৰ কৰাত সহায় কৰিব। বন্ধুসকল, এই বক্সৰ ভিতৰত এটা স্লিপ দিয়া আছে। এই স্লিপটো ফ'ল' কৰি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, এই কেপচুলটো 18 বছৰৰ তলৰ ল'ৰা ছোৱালীয়ে ব্যৱহাৰ নকৰিব। কৰিলে বহুতো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব পাৰে। সেইকাৰণে 18+ লোকসকলে সদায় ব্যৱহাৰ কৰিব। গৰ্ভৱতী মহিলাই এই কেপচুলটো কেতিয়াও ব্যৱহাৰ নকৰিব। আৰু যিসকল লোকৰ কিডনীৰ প্ৰব্লেম আছে তেওঁলোকে এই কেপচুলটো ব্যৱহাৰ নকৰিব। আৰু যিসকল লোকৰ ইউৰিনাৰী ইনফেকশ্যন আছে তেওঁলোকে এই কেপচুলটো ব্যৱহাৰ নকৰাই ভাল। তো বন্ধুসকল, এই কেপচুলটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা, বমিৰ ভাৱ, এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। তো বন্ধুসকল, এই কেপচুলটো আপোনালোকে এডালৰ বাবে দিনত 2টাকৈ কেপচুল খোৱাৰ পিছত খাব অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। তো বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি কিবা জানিবলগীয়া থাকে আপোনালোকে কমেণ্ট কৰি দিব। ধন্যবাদ।